আমি লক্ষ্য কৰিছোঁ যে অসমৰ মুখ্যমন্ত্ৰীজনে এতিয়া চৰকাৰখন ফেচবুকত চলাবলৈ আৰম্ভ কৰিছে ফেচবুকতে তেওঁ সিদ্ধান্ত লয় ফেচবুকতে তেওঁ লাইভ দিয়ে আৰু ফেচবুকতে তেওঁ সিদ্ধান্ত সলনি কৰে তাৰমানে তেওঁ কোনো কেবিনেটত কোনো কথা পতাৰ প্ৰয়োজন নাই তেওঁ অসম বিধানসভাতো কথা পতাৰ দৰকাৰ নাই তেওঁ নিজৰ দল বিজেপি দলতো কথা পতাৰ কোনো প্ৰয়োজন নাই সেইকাৰণে মই কৈ আছোঁ যে বিজেপি দলটো এই মুহূৰ্তত এইচ পি এইচ কোম্পেনী প্ৰাইভেট লিমিটেডত পৰিণত আপোনালোকে নিশ্চয় দেখিছে যে অত্যন্ত গুৰুত্বপূৰ্ণ ইছ্যুবিলাকত অত্যন্ত গুৰুত্বপূৰ্ণ ইছ্যুবিলাকত আজিকালি মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমৰ লগত কথা নাপাতে তেওঁ নিজৰ ফেচবুকত লাইভ দিয়ে আৰু সেই লাইভতে তেওঁ কয় যে অসমত আমুকটো কৰা হ'ব তামুকটো কৰা হ'ব আকৌ সেই লাইভ লাইভতে তেওঁ কয় যে অসমৰ উচ্চ শিক্ষা ডিপাৰ্টমেণ্টে বোলে তেওঁৰ অনুমতি নোহোৱাকৈ এজন হিটলাৰ মুখ্যমন্ত্ৰী যাৰ অনুমতি নোহোৱাকৈ পৃথিৱীৰ একো কাম নহয় নটিছখনতে লিখা আছে উচ্চ শিক্ষা মন্ত্ৰালয়ৰ যে গভমেণ্টৰ নিৰ্দেশ অনুসৰি এজ ডাইৰেক্টেড বাই দি এনেকৈ বুলি লিখিছে সেই যিটো নটিছ সেই নটিছখনতে লিখি থোৱা আছে যে গভমেণ্টৰ নিৰ্দেশত তেওঁ এই কথা ঘোষণা কৰিছে যে অসমত আপোনাৰ কলেজত চাকৰি পাবৰ কাৰণে সেয়া পিয়নৰ চাকৰিয়ে হওক বা সেয়া তৃতীয় বৰ্গৰ চাকৰিয়ে হওক বা সেয়া প্ৰফেচাৰৰ চাকৰিয়ে হওক সেই চাকৰি পাবৰ কাৰণে এতিয়াৰ পৰা আমাক আপোনাৰ পি আৰ চি অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰৰ কোনো প্ৰয়োজন নাই তো দ্বিতীয়তে আমি দেখিলোঁ যে সেইটো আমি ফেচবুকতে হিমন্ত বিশ্ব শৰ্মাক তাক নিগেট কৰা দেখিলোঁ তেওঁলোকে কোৱা নাই বুলি কোৱা দেখিলোঁ তাৰপাছত এইবাৰ আকৌ আমি দেখিলোঁ যে যেতিয়া তেখেতে এবাৰ নিজেই ছ'চিয়েল মিডিয়াত কৈ দিলে যে এইবাৰৰ পৰা মানে অসমত যিবিলাক নিযুক্তি হ'ব তৃতীয় বা চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণেও মানে পিয়ন চকীদাৰ ড্ৰাইভাৰ যিমানবিলাক চাকৰি আছে সেই চাকৰিবিলাকৰ কাৰণেও এ পি এছ চিৰ আৰ্শেট এ পি এছ চিৰ ধৰণৰ পৰীক্ষা অনুষ্ঠিত হ'ব তো ইয়াৰ আগতে দুদিনমানৰ আগতে মাত্ৰ তেওঁলোকে এ ডি আৰ এ বুলি এটা ছিষ্টেম উলিয়াই লৈছিলে হয়নে এ ডি আৰ এ চিষ্টেমটো উলিয়াই সেইটোনো কি বেয়া পালে সেই কথাটো কাৰ লগত আলোচনা চালোচনা নাই সেই চিষ্টেমটো বদলাই এ পি এছ চি কৰিলেনো পিয়নৰ চাকৰিটো এ পি এছ চিৰ জৰিয়তে দিলেনো কি লাভ হ'ব সেইটো কথাও কোনো নাজানে কিন্তু হঠাতে অসমৰ মুখ্যমন্ত্ৰীজনে ফেচবুকতে সেই কথাটো ঘোষণা কৰি দিলে আৰু যেতিয়া হুলস্থুল হৈ গ'ল ফেচবুকতে যেতিয়া হুলস্থুল হৈ গ'ল অসমৰ মুখ্যমন্ত্ৰীয়ে লগে লগে উল্টা মাৰি কৰি দিলে যে লাও যেনেকৈ পাতৰ তলত চৰকাৰো বোলে জনতাৰ তলত ৰাইজৰ তলত তো এনেকৈ বুলি পাল্টা মাৰি ফেচবুকতে বা আপোনাৰ টুইটাৰতে তেওঁ গোটেই কথাটো পাতলাই দিলে গতিকে এই মুহূৰ্তত আমি একদম অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে দেখিবলৈ পাইছোঁ এনেকুৱা এজন উৰুলি পোঙা মন্ত্ৰী উৰুলি পুঙা মুখ্যমন্ত্ৰী যিজনে কাৰো কথা নুশুনে যিজনে সন্ধিয়া কথা এটা ভাবে ৰাতি কিবা এটা কথা ভাবে আৰু ৰাতিপুৱা তেওঁ সেইটো কাৰ্যকৰী কৰি দিয়ে তাৰ কাৰণে কোনো মন্ত্ৰীসভাৰ লগত কথা পতাৰ দৰকাৰ নাই কেবিনেটৰ বৈঠক বহোৱাৰ দৰকাৰ নাই তাৰ কাৰণে এচেম্বলিত আলোচনা কৰাৰ দৰকাৰ নাই আনকি তেওঁলোকৰ শাসক দলৰ এম এল এবিলাকৰ লগতো আলোচনা কৰাৰ প্ৰয়োজন নাই আনকি বিজেপি দলৰ লগত কথা পতাৰ দৰকাৰেই নাই কাৰণ তেওঁ সৰ্বে সৰ্বা তেওঁ এইচ পি এছ কোম্পেনীৰ মালিক হয় অসম চৰকাৰখন এই মুহূৰ্তত এইচ পি এছ কোম্পেনীৰ চৰকাৰ বিজেপি দলটো হ'ল হিমন্ত বিশ্ব শৰ্মা প্ৰাইভেট লিমিটেড কোম্পেনী এতিয়া কাৰো কথা শুনিব নালাগে সেইকাৰণে গোটেই বিজেপিৰ মানুহবিলাক এফালৰ পৰা ওলাই গৈছে গতিকে মই আশা কৰোঁ যে এই মুহূৰ্তত মই আশা কৰোঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে তেখেতৰ ফেচবুকত ছ'চিয়েল মিডিয়াত তেখেতে সিদ্ধান্ত দিয়া সিদ্ধান্ত উঠাই লোৱা এনেকুৱা ধৰণৰ নীলজ্জকাণ্ড এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক কাৰ্য এনেকুৱা ধৰণৰ মানুহৰ প্ৰতি জাতিৰ প্ৰতি সকলোৰে প্ৰতি অপমান কৰা কাৰ্য আৰু এনেকুৱা সঠকাৰী আৰু এনেকুৱা ধৰণৰ জনপ্ৰিয়তা অৰ্জন কৰিব খোজা এনেকুৱা দুই নগৰী কাৰোবাৰবিলাক তেখেতে বন্ধ কৰিব লাগে